Hi friends, welcome back to my channel. This is Debajani Vlogs. My Debajani, punora notun video apnar sokol ke swagatam janaisu aru aji loisu apnar babe apnake sokolwe bahut beshi bhal paoa home gardening er video to akha korisu video to apnake bahut beshi bhal pabo aru je sokol viewers e prothom bar babe mo channel dot visit korise please do subscribe to my YouTube channel. Channel to please subscribe koribo jate agoloyu mo channel lot upload hua videos bilak apnake YouTube ot chai thakibo pare. Tene hale bolok polom na koru aji amar video to start guru or aru eta kotha kobole pahorislu video to arambhonite please video to eta like kori dibo aru video to hekot kenuka pale please comment kori janabole na paharibo bolok nihala aji amar video to start guru aji video to arambhonite moi apnalok e a dekhaisu mor gulap phul jupar ekdom kolibra phul phula laike sampurna updates dekhaisu satsun kenuka lagise mor kintu bahut beshi bhal lagise যদি আপোনাৰ ভাল লাগিছে তেনেহলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটো লাইক কৰি দিব যিসকল আগতে সাবস্ক্রাইব কৰিছে দ্বিতীয়বাৰ সাবস্ক্রাইব কৰাৰ প্ৰয়োজন নাই কিন্তু যিসকল সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইবটো কৰি দিব কেনেকুৱা লাগিছে জনাব এখন এজোপা একদম পিংক কালৰৰ ভিংকা বহুত ধুনীয়া লাগিছে এজোপা ফুলো আৰু এয়া দুজোপা ফুলিছে একেলগতে মই দুজোপা ৰুইছিলোঁ এজোপা ৰেড ফুলিছে এজোপা পিংক ফুলিছে বিৰাটেই ধুনীয়া লাগিছে সাবছন আৰু এইফালে Garden verbena fully as a red color red color out, Hilzia color to cook tunia lag, green and red duita combination, iman besi tunia hose, Zagrot, Asasage is a puffful telke, hey, fill to coibo paremane. A rope video size like a boot tunia lace, boot tunia by se full zupa, Aru Ephala zupa, Halodiama full fully as a number agate, boot back goes to her as in a home, Aru Ephale. Selvia green or red combination of full bahut bhal lage he karane mur bahut bhal laise ei phale hanuman tuloki phuli ase ei phale kisman 9 o'clock phuli ase mur short moss rose aru yasok ei phale ei gulab phul jupar hehotia update yar agor video t mai dekhaisilu kolibra to aru olap dekhai diu ei jupa phul iman morom lage ei jupa phul mur ekdom simple phul kintu bahut beshi bhal lage আৰু এই ফালে সব জুপা ফুলৰ নাম হৈছে ৰুইলিয়া আৰু পিটুনিয়া বুলিও কোৱা হয় মোৰ বহুত ভাল লাগে কাৰণ ফুলজুপা গোটেই বছৰেই ফুলি থাকে যেতিয়াই মন যায় তেতিয়াই কলি পেলাই ফুল ফুলে অকণমান যত্ন ললেই হ'ল অকণমান যত্ন ললেই হ'ল মাত্ৰ পানী দি থাকিব লাগে হেই আৰু বহুত ধুনীয়া ফুলি থাকে এই ফালে বেগনিয়া ফুলি আছে এই সিজনটো বেগনিয়াৰ সিজন হয় খুব ধুনীয়া কৈ ফুলে এইটো টাইমত মোৰ ভাল লাগিছে আৰু সম্পূৰ্ণকে ফুলিছে আছক আৰু এইফালে ফুলিছে ভিংকা এইজোপা আমাৰ নয়নতৰা লোকেল হয় এই ফুলবিধ জিয়াবলৈ বহুত সহজ হয় সেইকাৰণে কওঁ বিগিনাৰসকলে এই ফুলবোৰ নিজৰ নতুন বাগিচাখনত ৰুব পাৰে ফ্লাৱাৰিঙো হয় দেখিবলৈ ভাল লাগে আৰু কম কেয়াৰতে হয় গতিকে ট্ৰাই কৰি চাব পাৰে দেখিছেনে বাৰু কিমান সুন্দৰ ফুলপাহ আৰু ইয়াৰে বগা ৰঙৰো আছে কিন্তু মোৰ ওচৰত বগা ৰঙৰ ভেৰাইটিটো নাই সদ্যহাতে যেতিয়া হ'ব তেতিয়া বাৰু মই আপোনাক দেখাম ফুলবোৰ এইফালে এজোপা পিটুনিয়া সব ফুলবোৰ কমিছে অলপ একেদিন আৰু এইফালে এজোপা ডাইনথাছ খুব ধুনীয়াকৈ ফুলি আছে এজোপা ডাইনথাছৰ নতুন কাটিঙৰ ফুল ফুলিছে ফুলা আৰম্ভ কৰিছে মই আগলৈ দেখাম বাৰু আপোনালোকক আৰু ইয়াৰ সম্পৰ্কত মই আগতে ভিডিঅ' আপলোড কৰি থৈছোঁ মোৰ চেনেলত আপোনালোকে চাব বিচাৰিলে গৈ চেকআউট কৰি চাব পাৰে এইফালে ফুলি আছে মোৰ এপাহ বট লিলি মৰম লাগিছে ফুলপাহ এইবোৰ এইবোৰ হৈছে বেগনিয়া আৰু এইফালে ডাইনথাছ পিংক কালাৰৰ বাবল গাম পিংক খুব ধুনীয়াকৈ ফুলি আছে মোৰ ওচৰত থকা প্ৰতিজোপা ডাইনথাছৰে সৰু সৰু ডাল কাটি মই বেলেগত পচাই নতুনকৈ পুলি উলিয়াইছোঁ আপোনালোকে চাব মই আগলৈ ভিডিঅ' আপলোড কৰিম নতুনকৈ এইজোপা ইম্প্ৰেছনছ খুব ধুনীয়াকৈ ফুলি আছে চাওক বিৰাটেই মৰম লাগিছে মই চাদলৈ বা ফুলনিলৈ আহিলেই মই প্ৰত্যেক দিনাই এটা এটা ভিডিঅ' ক্লিপ কৰোঁ প্ৰত্যেক দিনাই বেছি বেছিকৈ ফুল ফুলি আহিছে ফালে এজোপা এজোপা ৰহিলিয়া খুব ধুনীয়াকৈ ফুলিছে চাওকচোন ইমান ধুনীয়াকৈ ফুলিছে দেখিয়ে মৰম লাগিছে ফুলবোৰ একদম সম্পূৰ্ণকৈ ফুলিছে ফালে অক্সেলিছ বা ক'লা টেঙেচি ইমান ধুনীয়াকৈ ফুলি আছে চাওকচোন এই ক'লা টেঙেচি ফুল কেনেকৈ ৰুৱে তাৰ ওপৰতো মই ভিডিঅ' আপলোড কৰিছিলোঁ যদি আপোনালোকে বিচাৰে তেনেহ'লে মই ডেছক্ৰিপশ্যন বক্সত লিংক দি থৈ দিম আপোনালোকে চেকআউট কৰি ল'ব পাৰে বহুতে এই ফুলৰ ভিডিঅ' আকৌ বিচাৰি আছে সেইকাৰণে মই আজি এই ভিডিঅ'টোতে কৈ দিছোঁ
গছৰ মৌচৰত হালধীয়া বৰদলেকা খুব কমকৈ ফুলিছিলে, এইবাৰ একদম বহুত ধুনীয়া জোপা ফুলিছে। এয়া চাওকচোন, দেখিয়ে ইমান মৰম লাগিছে। ৰেড কালাৰ, হোৱাইট কালাৰ, পিংক কালাৰ, মই কেইবাটাও কালাৰৰ নতুন নতুন কালেকশ্যনছ কৰিছোঁ। আৰু এইফালে এইবিলাক মোৰ হোৱাইট কালাৰৰ মছৰোজ ইমান ধুনীয়াকৈ ফুলিবলৈ আৰম্ভ কৰিয়েই দিছে। যিহেতু মই ফাৰ্টিলাইজাৰ দি থাকোঁ, আগৰ ভিডিঅ'ত মই আপোনালোকক দেখুৱাইছোঁ ফাৰ্টিলাইজাৰ দিয়া, যিসকলে চোৱা নাই ভিডিঅ'টো চাব আপোনালোকে মোৰ চেনেলত গৈ। গতিকে ফাৰ্টিলাইজাৰ পোৱাৰ পিছত এইবিলাক চাওক, ইমান ধুনীয়াকৈ ফুলবোৰ ফুলিছে। যদি আপোনালোকৰ ঘৰতো এনেকৈ সুন্দৰকৈ ফুলবোৰ ফুলাব বিচাৰে, তেনেহ'লে ইয়াৰ আগতে মই আপলোড কৰা ফাৰ্টিলাইজাৰটো এবাৰ ট্ৰাই কৰি চাব পাৰে। কিয়নো বহুত ভিউৱাৰ্ছে মোক কৈ থাকে ফুলবোৰ কিয় নুফুলে বাৰু। কেতিয়াবা ৰ'দৰো প্ৰয়োজন থাকে, কেতিয়াবা মাটিখিনিত অলপ সাৰৰ প্ৰয়োজন থাকে। গতিকে এটা ফাৰ্টিলাইজাৰে বহুতখিনি আমাৰ ফুলত শক্তিদায়িনীৰ দৰে কাম কৰে, যাৰ ফলস্বৰূপে ফুলত ফুল আহে, কলি আহে, আৰু ফুলবোৰ তেতিয়াহে সম্পূৰ্ণ হৈ উঠে যেতিয়া ফুলগছবোৰত ফুল আহে। গতিকে কেনেকুৱা লাগিছে এয়া মই ফাৰ্টিলাইজাৰ দিয়াৰ পিছৰ দৃশ্য আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে মোৰ ফুলগছত ফাৰ্টিলাইজাৰে কিমান কাম দিছে। দেখিছেনে বাৰু, খুব ধুনীয়াকৈ ফুলিছে। নতুন নতুন ফুল আনি থাকিম, ৰুই থাকিম, মানে মছজাতীয়, মছৰোজজাতীয়, আৰু আপোনালোকে আপডেটছবোৰ পাই থাকিব। ফালে এজোপা ব্লিডিং হাৰ্ট ফুলি আছে, চাওক ইমান ধুনীয়াকৈ ফুল আহিছে, ভাল লাগিছেনে বাৰু। এইফালে ফুলি আছে ইমান সুন্দৰকৈ নেষ্টোৰিয়াম। যোৱা বছৰ ফুলৰ পুলিৰ যি গুটি ৰৈ গৈছিলে টাবত, সেই টাবত হোৱা গুটিৰ পৰাই এইবিলাক ফুল ফুলিছে। আৰু এইবিলাক ইম্পেচেঞ্চ প্ৰত্যেক দিনাই ডাল ভৰি ভৰি ফুলবোৰ ফুলে, আৰু মই আপোনালোকৰ বাবে ৰেকৰ্ডবোৰ কৰি ৰাখোঁ। এইবোৰ পিটুনিয়া ফুলি আছে, চাওক দুটা দুটা কালাৰৰ, আৰু বহুত ভাল লাগিছে। আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে, কেনেকুৱা লাগিছে জনাব। এইফালে চাওক পৰ্টুলেকা, নতুনকৈ ডালবোৰ ইমান ধুনীয়াকৈ বৰষুণ পাই গ্ৰ' হৈছে, আৰু এপাহি এপাহিকৈ সৰু সৰু ফুল ফুলিছে। এয়া চাওক পৰ্টুলেকাৰ যোৱা বছৰ বা তাৰ আগৰ বছৰ যিমানখিনি গছ আছিলে সম্পূৰ্ণ ফুলিছে। মই আপোনালোকৰ ভিডিঅ'টোৰ আৰম্ভণিতে সেই সম্পৰ্কত দেখুৱাইছোৱেই। ফাৰ্টিলাইজাৰ দিয়াৰ পিছত এয়া বগেনভেলি আকৌ ধুনীয়াকৈ নতুনকৈ ফুলিবলৈ আৰম্ভ কৰিছে। এয়া চাওক ইমান ধুনীয়াকৈ ফুলিবলৈ আৰম্ভ কৰিছে, দেখিয়ে মৰম লাগিছে। আৰু ধুনীয়াকৈ বতাহত এয়া হালি জালি নাচি আছে, কেনেকুৱা লাগিছে আপোনালোকে জনাব। আৰু চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই এতিয়ালৈকে, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব। আৰু আজিলৈ ইমানেই, ভিডিঅ'টো ইমানতে কৰিছোঁ। বাই বাই, লাভ ইউ।